আচ্ছা, আৰু এজনৰ কথা কওঁ, সুধাকান্ত ভূপেন হাজৰিকা, হয়, আপুনি কৰিছিলে সমালোচনা, বৰ সেইটো কওকচোন ছাৰ, সেই কথাৰ বিষয়ে সেইটো কথা কওকচোন ছাৰ। নহয়, ভূপেন হাজৰিকা সম্পৰ্কে মানে এটা কথা মানুহে পাহৰি গৈছে যে ভূপেন হাজৰিকাৰ কণ্ঠৰ এনেকুৱা এটা যাদু আছে, সেই কথাটো এতিয়া ময়ো স্বীকাৰ কৰোঁ। সেইখিনি সময়ত মই সেই কথাটো একেবাৰে মানে নস্যাত কৰি দিয়াৰ নিচিনা হৈছিলে। যিকোনো আমাৰ পৰিচিত অভিজ্ঞতা, আমাৰ অনুভূতি, ভূপেনৰ কণ্ঠই, ভূপেন হাজৰিকাৰ কণ্ঠই যেনেকৈ প্ৰকাশ কৰিব পাৰে, খুব কম গায়কৰ কণ্ঠহে পায়। সেইকাৰণে তেওঁ খুব জনপ্ৰিয় হৈ গ'ল। জনপ্ৰিয় হৈ যোৱাৰ পিছত তেওঁ যিহকে তিহকে লিখি এটা সময়ত তেওঁ মানে গান কৰি দিছিল আৰু, শুনা যেনে এতিয়া ধৰা পাকিস্তানে ভাৰত আক্ৰমণ কৰিলে, তেতিয়া আয়ুব খান প্ৰেচিডেণ্ট আছিল আৰু ভুট্টো আছিল প্ৰধানমন্ত্ৰী নে কিবা এটা আছিল আৰু, তেতিয়াহ'লে অ' আয়ুব খান, অ' ভুট্টো যান, এনেকৈ তেওঁ গান লিখিলে। সেইবোৰ আমাৰ ধাৰণাৰ অতি সস্তি আছিল। আমি মানে সাহিত্য সংগীতৰ সম্পৰ্কে এনেকুৱা উচ্চ ধাৰণা পোষণ কৰিছিলোঁ যে এইবোৰ মানে আমাৰ কাৰণে অতি অতি সস্তীয়া যেন লাগিছিল মানে। আৰু ভয় হৈছিল যে ভূপেন হাজৰিকাৰ জনপ্ৰিয়তাৰ কাৰণে এইটোকেই এই ধৰণৰ ধাৰাকে মানুহে গ্ৰহণ কৰিব পাৰে। কিন্তু নিঃসন্দেহে আতিশয্য হৈছিল। আৰু এটা কথা মানুহে হেৰি নকৰে যে আমি ইমান কঠোৰ হোৱাৰ পিছত তেখেতে যে তাৰ পৰা একো শিক্ষা লোৱা নাছিল সেইটো নহয়। ইমান এজন স্পৰ্শকাতৰ মানুহ, তেওঁৰ বিৰুদ্ধে কিবা এটা ক'লেই জুকি উঠে। কিন্তু তেওঁ কৈছে যে সমালোচনাৰ অগণিত পুৰি মই আৰু হেৰি হ'লোঁ, হা সেইটো এটা তেওঁৰ এটা কিন্তু মহৎ গুণ মানে। আৰু সেইকাৰণে মই ভাবোঁ যে তেওঁৰ গীতি সাহিত্যৰ ওজন ক্ৰমাৎ বাঢ়িবলৈ ধৰিলে। ৰমান যথেষ্ট প্ৰতিভাৱান মানুহ আছিল। আৰু এটা আমাৰ আপত্তি আছিল, এইটো মোৰ এতিয়াও আছে, কওকচোন ছাৰ। সেইটো হৈছে যে তেওঁৰ মানে কথাটো শুনিলে বহুতে বেয়া পাব, এটা ৰাজনৈতিক সুবিধাবাদ এটা আছিলে। ৰাজনৈতিক সুবিধাবাদৰ কাৰণে তেওঁ কেতিয়া কি কয় একো ঠিকনা নাই, অথচ তেওঁৰ প্ৰতিভাৰ কাৰণে মানুহে সেইবিলাক কথাটো খুব গুৰুত্ব দিয়ে আৰু সেইটোৱে সমাজৰ ক্ষতি কৰিব পাৰে বুলি খুব ভয় হৈছিল। ধৰি লোৱা এটা সময়ত যেতিয়া উগ্ৰপন্থীবিলাকৰ আৱিৰ্ভাৱ হ'ল অসমত, ভূপেন হাজৰিকাই তেওঁলোকৰ প্ৰশংসাত কিবাকিবি গান চান গাই দিলে আৰু। আলফাই প্ৰযোজনা কৰা ৰেকৰ্ডত কণ্ঠদান কৰিলে তেওঁ। তাৰপিছত যেতিয়া আমি ভাবিছোঁ যে এইটো কি বস্তু হ'ব, দেশৰ ভালৰ কাৰণে হৈছে নে বেয়াৰ কাৰণে হৈছে ক'ব নোৱাৰি। আৰু তেওঁলোকৰ তেতিয়াৰ যিটো কাৰ্যপন্থা আছিলে, হঠাৎ কাৰোবাক মানে মাৰি দিয়া, মানুহক ভয় খুওৱা, আমি ভাবিছোঁ যে সেইটোৰ পৰা সমাজৰ কি ধৰণৰ লাভ হ'ব পাৰে। তাৰপিছত আকৌ যেতিয়া মিলিটাৰী অত্যাচাৰ হ'ল, তেতিয়াও তেওঁ কিছু লিখিলে মানে নিপীড়িতবিলাকৰ সহানুভূতিৰ প্ৰতি সহানুভূতিৰে। তাৰপৰা এটা সময়ত কমপ্লিটলি তেওঁ একেবাৰে সম্পূৰ্ণৰূপে ওলোটা পাক মাৰি পেলাই আলফাক মানে এই সন্ত্ৰাসবাদৰ বিৰুদ্ধে আৰম্ভ কৰিলে। কথাটো এনেকুৱা যে তোমালোকে তুলি দিলা, তোমালোকে গছৰ গুৰি কাটিলা, এইবোৰ সম্পৰ্কে তেওঁৰ চেতনাটো অলপ কম আছিল। সেইকাৰণে মানে কিছুমান সমালোচনা সেইকাৰণে কৰিছোঁ, সেইবোৰৰ কাৰণে মোৰ কোনো অনুতাপ নাই, এতিয়াও নাই। কিন্তু মানুহজনৰ এটা মহৎ সৃষ্টি প্ৰতিভা আছে আৰু অসমীয়া মানুহ, বিভিন্ন প্ৰজন্মৰ মানুহৰ, শিশুৰ পৰা বৃদ্ধলৈকে, তেওঁলোকৰ বিভিন্ন জীৱনৰ বিভিন্ন পৰ্যায়ৰ আৱেগ, অনুভূতি, অভিজ্ঞতা গীতত ইমান সুন্দৰকৈ মানে হেৰি কৰা মানুহ, গীতিকাৰ, সাহিত্যিক, গায়ক অসমত নাই। ছাৰ, সংগীত, নাটক আৰু বিভিন্ন ক্ষেত্ৰবিলাক, মানে সাংস্কৃতিক ক্ষেত্ৰবিলাকত দেখা যায় গঢ় দিয়াৰ ক্ষেত্ৰত আজিৰ প্ৰজন্মত অভিভাৱক থাকে, শিক্ষক থাকে, কিন্তু সাহিত্যৰ ক্ষেত্ৰত নাথাকে। এতিয়া আপুনি সমালোচনা কৰিলে, কিন্তু এইখিনি সৰু অৱস্থাত গঢ় দিয়া মানুহ কোনো নাছিল, এই বস্তুটো এটা অভাৱ নহয়নে বাৰু?
অভিভাবকতর ধারণাটে অল্প বিপজ্জনক, বহু সময় দেখা যায় যখন অভিভাবক হয় নিজের নানা ধরনের কাম কাজ নানা ধরনের ভূমিকার কারণে সকলের সম্মানের পাত্র হয় অভিভাবক হয়ে পড়ে, তারপর অভিভাবকত্ব করে যা মনপুত ধ্যান ধারণা আদর্শ সেইবিলাকেই অনবর চলাই থাকবলে বিচার, আনহাতে সমাজ পরিবর্তনশীল সেই ধারণাবিলাক সেই আদর্শবিলাক হয়তো লাহে লাহে মানে অল্প পুরনি হয়ে আহে, কিছু পরিমাণে অকামিলা হয়ে আহে, তেতিয়া তেওঁৰ অভিভাবকত্ব কিন্তু সৃষ্টিক সহায় করব নয়, এটা সময়লৈকে তেওঁ হয়তো কাবাক পরিপুষ্ট করলে সৃষ্টি শক্তিক উদগনি দিলে তার বিকাশ ঘটালে, এটা সময় তেওঁ তার প্রতিবন্ধকত পড়ল, গতি অভিভাবকত্বর কথাটার উপর মানে গুরুত্ব নিদ, মানে খালি কইছো যে সমাজত কিছু মান থাকবে, সমাজ এখন সভ্য সমাজ হবলে হলে কিছু তার মান রক্ষা করব, এই মানে সর উদাহরণটা দিও সাহিত্যর সম্পর্ক নাই, তুমি রাস্তালে ওলাই যাবা প্রত্যেক গাড়ির চিন্তা আছে কেন মানে আগত যাব পড়ো কি বেগে যাব পড়ো, সম্মুখত কোন পড়ল কার কি সমস্যা হল খবর নাই, এজনী বুড়ি মানুষ বেগাই খোজ কাড়ি নয় রাস্তা ক্রস পার হবলে চেষ্টা করেছে, মই বাইকত বা মটরত আইসো কি বুড়িয়ে দিগদার করেছে বলে পারিলে মানে গার কাছে ফস্ট করে মানে গাড়ি দিব, আর যদি ভাগ্য ভাল থাকলে বুড়ি বাঁচিল নহলে হয়তো দুর্ঘটনায় ঘটে, এই যে বোধবিল অভাব আমার সেই ধরনের সেইবিলাকেই তো সভ্যতা, তো সেই সেই ধরনের কথা কিছু সাহিত্যর ক্ষেত্রতো খাটে আর সেইবিল কিন্তু থাকা দরকার, তার কারণে এজন অভিভাবক থাকবে লাগবে বলে কথা নাই, কিন্তু কিছু মানুষে সেইটো সেইবিল তার প্রয়োজন তার গুরুত্ব এইটো প্রতিষ্ঠা করে থাকবে পারে ভাল, কিন্তু তেওঁলোকৰ কথাটো শেষ কথা বলে কেউ মানি লোক মানি লোকে স্যার কবির হেনো এখন নিজা অভিধান থাকে, তেওঁলোকে কল্পনা রাজ্যত প্রকৃতির বুকত নিজের মনত যি বিচারি পায় তাকে লিখে, কোনো ভুল ধরব নয় তার নিজা অর্থ নিজে উলিয়াই লয়, স্যার এই কথাটো আপনি কেনেকে কব কেনেকে ব্যাখ্যা করব, না কথাটো এনেকুৱা যে কবির যেটো স্পর্শকাতর মন আর ভাষার উপর যেটো দখল দুটা একেলগে গঠা মানে মানে ভাষাটো পরিবর্তনশীল নহয় ভাষাও গতিশীল মানুষের মনও পরিবর্তনশীল, গতি আজি এজন মানে অনুভূতিশীল মানুষে এনেকুৱা কিছু কথা হয়তো অনুভব করেছে যে যা আমার কারণে এতিয়াও অনুভূতিত পরিণত হওয়া নাই, কিন্তু হব হব পারে কোনো একটা ভাষা দিব লাগবে, সেইটোৱে মানে সেইটো ক্ষমতা সার্থক কবির প্রকৃত কবির আছে, এইটো তোমার নিশ্চয় এনেকুৱা অভিজ্ঞতা হয়েছে নবকান্ত বৰা বা কবিতা নীলমণি ফুকন বা কারবার কবিতা পড়ি তুমি তোমার ভাব ভুল যা এইটো এইটো ঠিকই কৈছে মোরও এনেকুৱা মনত হেৰি হয় এনেকুৱা ধরনের ভাব এটা ঠিক অনুভূতি নহলেও বা তুমি এইটো মানে প্রথমতে অসজা লাগিলেও পিছত তুমি অভ্যস্ত হয়ে পড়া যাও, ধরে লওয়া একটা কথা মহানগরীত মানুষের যেটা হেৰি মানে কবির নিঃসঙ্গতা নিঃসঙ্গতা বন্ধু বান্ধব আছে কাম কাজ আছে লগ সং আছে তথাপি মানুষ এক ধরনের মানুষ এটা এক ধরনের একাকিত্বত ভোগে আজির মহানগরী, তো সেই সম্পর্কে যেটা ভূপেন হাজরিকা লিখে মই এটি যক্ষ মহানগরীর মিছলিয়া মরমতে আবদ্ধ, তেতিয়াহলে কেবল সেই মানে তাহানিখনের যক্ষ কালিদাসর মেঘদূতর যে বিরহ সেইটে প্রকাশ নকরে, কোর যক্ষ মহানগরীর যক্ষ
আৰু সেই মহানগৰীয়ে মিছলীয়া মৰম আনিব পাৰে। সেইটোৱে তোমাৰ সেইটো পঢ়ি পেলাই পুৰুষ নাৰী নিৰ্বিশেষে সেইটো অনুভৱ কৰিব যে এইটো মোৰ মনৰ ক'ৰবাত স্পৰ্শ কৰিছে, সেই ধৰণৰ কথা কিছুমান আছে। সেয়া আৰু ছাৰ, কলেজীয়া জীৱনত আপুনি এটা কবিতা লিখিছিল, আপুনি কবিতা কেইবাটাও লিখিছে, আৰু ছাৰ আপুনি এটা চীনা কবিতাও লিখিছিলে। আপুনি বহুত লিখিছিলোঁ আৰু সেইবোৰ মানে এই ডেকা মানুহৰ উৎসাহ আৰু ধুমধাম লিখোঁ, পঠিয়াই দিওঁ। হাঁহি উঠা কথা কিছুমান আছে, তোমাক কৈছোঁ। বীৰেণ ভট্ট তেতিয়া হেৰি ৰামধেনুৰ সম্পাদক, আৰু বীৰেণ ভট্ট আমাৰ বেছি কথা বতৰা তেতিয়া নকয় দিয়ে, কথা কম কয় তেতিয়া, কিন্তু আমাক খুব উৎসাহ দিয়া। আমি কেতিয়াবা তেখেতৰ লগে লাগি ঘূৰি ফুৰোঁ, তাৰপিছত কবিতা দিওঁ, কবিতা দিওঁ, বহি থাকোঁ। সাহিত্য আলোচনী এখনেই তোমাৰ, নোলাহে নোলাই নোলাহে নোলাই, আমি তেওঁক গৈ পেলাই ঘৰত হোৱা ঘৰত মানে হোৱা কল উপহাৰ দিছোঁ। এবাৰ মনত আছে মই এঠোক কল দি তেওঁক উপহাৰ দিছোঁ। তাৰপৰা তেওঁ মানে ইতিমধ্যে কবিতা দুটা জমা হৈছে, নহ'লে কল খাই নিশ্চয় তেওঁ কবিতা প্ৰকাশ কৰিব এতিয়া। আৰু মই এতিয়া ফাৰ্ষ্ট ইয়াৰমানৰ ল'ৰা দেই, তাৰপিছত দেখিলোঁ তেওঁ মোক কল ভাগ ভাল বুলি ক'লে, খবৰ কবিতা কিন্তু প্ৰকাশ নহ'ল। ছাৰ, ৰামধেনুৰ কথা কৈছে, আলোচনীৰ কথা কৈছে, মই মাজতে কওঁ, আপুনি এখন হাতে লিখা আলোচনী উলিয়াইছে স্কুলত পঢ়ি থাকোঁতে, সেই আলোচনীখনৰ কথা কওকচোন। আচ্ছা, তাৰ কিবা আছে নেকি, আপোনাৰ প্ৰথম বৌদ্ধিক সাংবাদিকতাৰ কঠীয়াৰ বীজ আছে নেকি বাৰু? নহয়, এইবিলাক এইবিলাক হৈছে কি, এই কিশোৰৰ মানে যিটো মই মানে এটা নিৰ্দোষ উৎসাহ থাকে নহয়, এই ধৰ বা তুমি দেখা নাই 27 বছৰীয়া ল'ৰা ছোৱালী আজিকালি কোনোবাই নাচিব খোজে আৰু তাৰ ইচ্ছা ভাল নাচনীয়াৰ হ'বলৈ বা নাচনী হ'বলৈ, আৰু তোমাৰ কোনোবা অভিনেতা হ'ব খোজে, এইবোৰ থাকেই মানুহৰ মনত। গতিকে আমাৰ কৈশোৰত সেই এটা হেৰি হৈছিলে, মানে লেখাৰ প্ৰতি এটা আগ্ৰহ হৈছিলে, আৰু আমাৰ স্কুলত তেতিয়া সাহিত্যপ্ৰেমী শিক্ষক কেইজন আছিল, তেওঁলোকে উৎসাহ দিছিল আমাক। সুৰেণ দাস বুলি এজন সাহিত্যিক আছিল, তেওঁ খুব ভাল পাইছিল, তেওঁ আমাক লৈ গ'ল, মানে এছিষ্টেণ্ট হেডমাষ্টৰ তেতিয়া আমাৰ আছিলে হেৰি শান্তিৰাম দাস, তেতিয়াৰ বিখ্যাত সাহিত্যিক মানে, আৰু খুব কঠোৰ হেৰি আছিল তেওঁ, অংকৰ টিচাৰ, কিন্তু ভিতৰি খুব ৰোমান্টিক মানে, বুজিছা নাই। আমি লৈ গ'ল সুৰেণ দাস ছাৰে, ছাৰ চাওক, ইহঁতে এইখন উলিয়াইছে, ছবিখন চালে, ওপৰত এখন ছবি আঁকিছিল আমাৰ লগৰ গজেন তালুকদাৰ বুলি ল'ৰা এজনে, আমাৰ হেৰি লগৰীয়া মানে হেৰি আৰু আমাৰ একেলগে পঢ়া সতীৰ্থ, চাই পেলাই তেখেতে আমি চালে ইয়াৰ এইটো লেখা এনেকুৱা হ'ব লাগিছিল, ইয়াত ৰং এনেকুৱা হ'ল, এইবিলাক ক'লে আমি একদম দমি গ'লোঁ আৰু, বুজিছা নাই। তাৰপিছত আৰু ওলাই আহিলে হেৰি, নাই নাই তহঁতৰখন ভাল হৈছে যা, তহঁতৰখন ভাল হৈছে যা, তহঁতে কৰি থাক, সেইবোৰে আমাক উৎসাহ দিছিল নহয়। গতিকে তুমি যিবোৰ কথা কৈছা সেইবোৰ আৰু মানে সেইবোৰ প্ৰয়োজন মানুহৰ জীৱনত, কিন্তু সেইবোৰ মানে গুৰুত্ব কিমান মই নাজানো। ছাৰ, আপুনি কথাটো সাধাৰণভাৱে কৈছে, কিন্তু মই ইমান সাধাৰণকৈ কিয় লোৱা নাই জানে, সেইখন আপুনি তেতিয়া সেই মন মেলাৰ কাৰণে আজি আপুনি এনেকুৱা এজন হৈছে সাহিত্যিক সমালোচক, সেই কামটোতো ছাৰ বেলেগ এজনে কৰা নাই, কোনোবা এজন মানুহ বেলেগ এজন মানুহ হয়তো ভবা নাই কাৰণেই হয়তো তেওঁ বেলেগ দিশলৈ গ'ল, আপুনি ভাবিছিলে কাৰণেই হয়তো এইটো দিশলৈ আহিলে, গতিকে সেইখনক মই গুৰুত্ব দিওঁ। গতিকে এই এনেকুৱা এটা কাম ডক্টৰ লক্ষ্য হীৰা দাসেও কৰিছিলে, তেখেতেও কৰিছিলে, লক্ষ্য হীৰা দাস বাইদেউ, তেতিয়া এইটো এটা হেৰি আছিলে আছিলে ছাৰ, সেইকাৰণে বাইদেউ লক্ষ্য হীৰা বাইদেউ আজি ছাৰ। আৰু এটা কথা, সাধাৰণতে ধৰ্মগ্ৰন্থবিলাক সমালোচনা নকৰে ধৰ্ম যে, কিন্তু এতিয়া অলপতে ছাৰ লক্ষ্মী পূজা হৈ গ'ল, লক্ষ্মী পূজাত ঘৰে ঘৰে পাঠ কৰিছে লক্ষ্মী চৰিত্ৰ, কিন্তু লক্ষ্মী চৰিত্ৰখন মই পঢ়ি তাত পাইছোঁ, তাত কিছুমান এনেকুৱা ধৰণৰ কথা আছে চিন্তা কৰিব লগা, তাত লিখা আছে, হণ্ঠিতে চৰণজাৰ সৎসতী ফুটে, সেই স্ত্ৰীৰ পৰশে স্বামী আয়ুস তুতে,
পাৱে জল দিলে যাৰ চৰণ শুকায় অৱশ্য জানিবা বিধৱা হয়, এনেকুৱা ধৰণৰ কথা কিছুমান আছে। নহয়, এতিয়া আমি মনত ৰাখিব লাগিব, আমি ইয়াত বৰ্তমানৰ হিন্দু ধৰ্মৰ কথাই কৈছোঁ। হয়, এই হিন্দু ধৰ্মত কিছু উচ্চ স্তৰৰ আৰু কিছু আদিম বিধৰ ধ্যান ধাৰণা আবেগ অম্বৃতি সানমিহলি হৈ আছে। গতিকে তাত এনেকুৱা ধৰণৰ কিছুমান কথা আছে যিবোৰ হয়তো মানে সকলো ধৰ্মশাস্ত্ৰত নাই। কিছুমান ধৰ্মশাস্ত্ৰ তাতকৈ কিছু প্ৰজ্ঞাগুণত উন্নত। মই নিজে ধৰ্ম বিশ্বাসী নহওঁ দেই, তথাপি মই কৈছোঁ জানো আপোনাক, আপুনি বিজ্ঞান বিশ্বাসী ছাৰ। মই বিজ্ঞান বিশ্বাসী, কিন্তু মানে ধাৰ্মিকসকলৰ অনুভূতিকো মই একাষাৰেই মই উৰাই দিয়া নাই। তেওঁলোকৰ সেইটো মানে সেইটো বোধ কৰাৰ সেই ধৰণে ভাবিবৰ অধিকাৰ নিশ্চয় আছে, আৰু তেওঁলোকে যদি তেনেকেই তেওঁলোকৰ জীৱনটো গঢ়িব পাৰে ভাল কথা, কিন্তু তাতো আমি এটা আমি অলপ অলপ অনুশাসনৰ ব্যৱস্থা কৰিব লাগিব। নহ'লে তুমি যিবোৰ কথা কৈছা সেই অন্ধবিশ্বাস কুসংস্কাৰবিলাকো ধৰ্ম বুলি মানে গ্ৰহণ কৰিব কৰিব ছাৰ। এইটো এইটো নাৰীক সেৱ প্ৰতিপন্ন কৰাৰ লগতে এইটো অন্ধবিশ্বাসৰ ঘোৰ মানে এইটো এটা প্ৰমাণ তাত কিতাপখন। আৰু তাৰপৰা সেইটো কি হয়, এতিয়া ডাইনী সজায়, এতিয়া তাত কটকুৰা চুলিৰ কথা লিখিছে। কটকুৰা চুলি আজিকালি সেইটো বিউটি পাৰ্লাৰত গৈ কৰি ল'ব পাৰি। আৰু যেতিয়া আৰু ছাৰ ভৰিত পানী দিয়ে, পানী দিলে যিটো শুকাই নাযায়, অইলি স্কিনত সেইটো হয়, এনেকুৱা বিভিন্ন ধৰণৰ কথা ইয়াত আছে ছাৰ। তেনেকৈতো এছামত যিবিলাকে এইবোৰ বিশ্বাস কৰে, কুলক্ষণী বুলিয়ে ধৰি থাকিব। নিশ্চয় মানে কথাটো হৈছে, মই আগতেই কৈছোঁ যে ধৰ্ম বুলিয়ে সকলো কথা মানি ল'ব নোৱাৰি। আৰু ধৰ্মৰ মাজেদি ধৰা তাহানিৰ সমাজৰ বহু কুসংস্কাৰ, বহু মানে কি বুলি কয় উৱলি যোৱা প্ৰমূল্য, যেনেকে নাৰীৰ প্ৰতি অসন্মান, সেইটো তাত সোমাই আছে। গতিকে সেইবোৰ সম্পৰ্কে আমি সদায় সচেতন হ'ব লাগিব। ছাৰ এতিয়া না শংকৰদেৱক আমাৰ যে এজন কি কয় এজন জগতগুৰু শংকৰ বুলি আমি আত্মসন্তুষ্টি লাভ কৰোঁ, কিন্তু এটা কথা যে শংকৰক কিমানখিনি আগবঢ়াই নিব পৰা হৈছে শংকৰদেৱক গুৰুজনাক। এতিয়া চাওক কিছুমান কথা এনেকুৱা হয়, শ্ৰীমন্ত শংকৰদেৱক এজন ধৰ্মগুৰুৰ আওতাৰ পৰা বাহিৰলৈ আনি ধৰি লওক ইয়াৰ উপৰিও যদি এজন সমাজ সংস্কাৰক হিচাপে মানে বাহিৰত প্ৰতিষ্ঠা কৰিবলৈ যত্ন কৰা হয়, এতিয়া কি হ'ল শংকৰদেৱ এজন নাট্যকাৰ আছিলে, তেওঁ প্ৰথম মানে চিহ্নযাত্ৰা ভ্ৰমণ কৰিছে, এই দিশবোৰ যদি দেখুৱাৰ লগতে সমাজ সংস্কাৰৰ কথাটো যদি কওঁ তেতিয়া হয়তো আমাক সকলোৱে চিনি পাব, আৰু জগতগুৰু ক'লে তেতিয়া প্ৰতিষ্ঠা লাভ কৰাব পৰা হ'ব। আপোনাৰ মতামত কি, আপুনি ব্যাখ্যা কৰকচোন এইটো কথা ছাৰ। নহয়, তাৰমানে কথা হৈছে কি, যেনেকৈ ধৰা সত্ৰীয়া নৃত্য, সত্ৰীয়া নৃত্য নিজে শংকৰদেৱে প্ৰৱৰ্তন কৰিছিল তেনেকুৱা ধৰণৰ কোনো পৰম্পৰা নাই, কিন্তু তেওঁ যিটো বৈষ্ণৱ মত অসমত প্ৰচলন কৰিলে, যিটো শেষত গৈ অসমৰ মানে প্ৰধান সুঁতি হৈ পৰিল, তাত কিন্তু নৃত্য গীত আগৰ পৰা আছে, আৰু শংকৰদেৱৰ বিশেষ ভূমিকা নোহোৱাকৈ এইটো নিজে নিজে হ'ব নোৱাৰে। তেওঁ নিজেই মানে ধৰ্মক নাটকৰ যোগেদি, সংগীতৰ যোগেদি, বৰগীতেই বোলা হেৰিয়েই বোলা, নৃত্যৰ যোগেদি তেওঁ হেৰি কৰিছিল। আৰু কাৰণ সেই অংকীয়া নাটবিলাক নৃত্য আছে নহয়, কৃষ্ণ প্ৰৱেশ কৰা নৃত্য ইত্যাদি, যুদ্ধৰ নৃত্য, গতিকে সেইবোৰৰ যোগেদি মানুহে কিছু পৰিমাণে এতিয়া অনুভৱ কৰিবলৈ আৰম্ভ কৰিছে। আমাৰ তেনেকৈ ক'বও লাগিব যে এইটো কিন্তু শংকৰদেৱৰ সৃষ্টি প্ৰতিভাৰ অন্যতম প্ৰতিশ্ৰুতি ফল। আৰু সেইধৰণে যদি আমাৰ সত্ৰীয়া নৃত্যৰ সাধকবিলাকে তেনেধৰণে বস্তুবিলাক আগুৱাই নিব পাৰে, তেতিয়াহ'লে সমাজে বুজি পাব। এতিয়া ধৰা মণিপুৰী নৃত্য এতিয়া জগত বিখ্যাত, জগত বিখ্যাত, কেৱল সেই তেওঁলোকৰ ৰাস নৃত্যই নহয়, পুংচলম বুলি যিটো আছে, কিছুমান মানে
ডেকা মানুহ মিলি ঢোল খোল বজায় খোল বজায় সাংঘাতিক সেইটো বস্তু বুঝিছা নাই আৰু এটা মই উদাহৰণ দিওঁ তোমাক মই এজনী মণিপুৰী ছোৱালীয়ে কপাহ খেতিৰ লৈ পেলাই এটা নাচ দিয়া দেখিছোঁ সৰু সুৰা কথা আৰু কপাহ তোলা কপাহ ৰোৱা কপাহ গছৰ যতন কৰা গোটেই কপাহ শিল্পটোৰ ওপৰত তাৰমানে কিন্তু মুখত এনেকুৱা এটা নিমগ্নতাৰ ভাৱ যে বুজা যায় যে এই সৰু কথাটো তেওঁৰ কাৰণে খুব নাটকত ফুটাই তোলাটো তেওঁৰ কাৰণে অতি গুৰুত্বপূৰ্ণ সেইখিনি নিমগ্নতা যদি অসমীয়া শিল্পী সাহিত্যকৰ আহে আহে তেতিয়াহ'লে নিশ্চয় এইটো এইটো পাৰদৰ্শিকতা আছে এইটো পাৰদৰ্শিকতাৰ ওপৰৰ বস্তু ঠিক আছে ছাৰ এই ধৰণে ধৰা শংকৰদেৱৰ যিটো সমাজ সংস্কাৰৰ যিটো মূলতে যিটো ধাৰণা আছিল সেই ধাৰণাটো একেবাৰে অন্তৰে উপলব্ধি কৰি যদি আমি আধুনিক ভাষাত মানুহক বুজাব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ নিশ্চয় হ'ব ন এইটো তাৰ এটা হ'ব তেওঁ স্বীকৃতি পাব কিন্তু তাকে নকৰি কেৱল ঢোলখোল বজাই এই চোৱা তোমালোকে কিয় নকৰা আমিতো মানুহক জোৰ কৰিব নোৱাৰোঁ আমি মানুহক আমাৰ কামৰ যোগেদি শংকৰদেৱৰ মহিমা আমি স্বীকাৰ কৰিব বাধ্য কৰিব পাৰোঁ কিন্তু আমি যদি মানুহক জোৰ কৰিবলৈ যাওঁ শংকৰ মানিব লাগিব তোমালোকে তেওঁৰ প্ৰতিভা তেওঁৰ মহত্ব স্বীকাৰ কৰিব সেইটো নহ'ব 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 ছাৰ এতিয়াবাৰ আপুনি কোনবিধ সাহিত্যৰ অভাৱ দেখিছে আমাৰ ইয়াত কোনবিধ সমালোচনা সাহিত্যৰ অভাৱৰ কথা তুমি কৈছাই সেইটোতো কথা কৈছে আপুনি লেখকসকলৰ কাৰণে লেখক লেখিকাসকলৰ কাৰণে আপুনি কি এটা পৰামৰ্শ দিব কোনবোৰ কথা না মই ক'ম যে এতিয়াও মানে আমি জানো কিছুমান কিতাপ বিশ্ব সাহিত্যৰ ক্লাছিক বুলি আধুনিক যুগৰ বা পুৰণি যুগৰ বিখ্যাত হয় সেইবোৰ মনোযোগেৰে অধ্যয়ন কৰক তাৰে যিবোৰ তেওঁ ভাল নাপায় যিবোৰ তেওঁ মানে মনঃপুত নহয় এইবোৰ ইমান মন দি নপঢ়ি হ'ব যিবোৰ ভাল লাগে ভালকৈ পঢ়ক আৰু খুব মানে নিবিষ্ট মনে পঢ়ক অধ্যয়ন কৰক অধ্যয়ন কৰাটো ইমান সহজ কথা নহয় তাকেতো ছাৰ আৰু এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন মিল্টনৰ পেৰাডাইজ লষ্ট এণ্ড 17th century crisis আপোনাৰ গৱেষণাৰ বিষয় হয় ছাৰ এই বিষয়টোক আপুনি কিয় বাছি ল'লে এইটো মিল্টনে এখন মহাকাব্যৰ পৰা এই কথাটো আপোনাক কেনেকৈ ধৰণে আপুনি চিন্তা কৰিলে যে এইটোৰ ওপৰতে মই গৱেষণা কৰিলে ভাল হ'ব এই মনটোৰ কথা কওকচোন আৰু আপুনি ইয়াৰ ওপৰত কওক কওক এইটো কথাটো এনেকুৱা যে মিল্টনৰ পেৰাডাইজ লষ্ট দেখাত এখন মানে বাইবেলৰ ষ্টৰি এটাৰ ওপৰত বাইবেলৰ ষ্টৰিটো জেনেছিছ ষ্টৰিটো তোমাৰ এই এক পৃষ্ঠা ডেৰ পৃষ্ঠা সেইটো 12 স্কন্ধৰ বিশাল মহাকাব্য এখনো অৰ্থাৎ তাত কেৱল সেই ষ্টৰিটোৱে নাই বহুত কথা সোমাই আছে গতিকে এই মই দেখাত তেতিয়ালৈকে যিসকল সমালোচক আছিল তেওঁলোকে মিল্টনক খ্ৰীষ্টিয়ান কবি হিচাপে এজন ভক্ত কবি হিচাপে ঈশ্বৰৰ মহিমা ইত্যাদি ইত্যাদি প্ৰকাশ কৰা চৈতানৰ কুটিলতা মানুহৰ দুৰ্বলতা সবলতা এইবিলাক প্ৰকাশ কৰা এজন কবি হিচাপে তেওঁলোকে হেৰি কৰিছিল আৰু মিল্টনৰ পেৰাডাইজ লষ্টত কিমান সেই তাহানিখনৰ কিতাপ পত্ৰ চিন্তাৰ প্ৰভাৱ আছে সেইটো তেওঁলোকে দেখুৱাইছিল মইতো ভাবিলোঁ যে মিল্টন নিজে আছিল এটা অত্যন্ত পৰিৱৰ্তনশীল গতিময় বৈপ্লৱিক যুগৰ মানুহ তেওঁ ইংলিছ ৰিভলিউশ্যন বুলি যিটো বিপ্লৱৰ কথা কয় যি ৰজাক সিংহাসন চ্যুত কৰি গণতান্ত্ৰিক শাসনৰ পিনে ৰাষ্ট্ৰৰ পিনে অলপ আগবাঢ়ি গৈছিল গণতান্ত্ৰিক পৰিপূৰ্ণভাৱে নহ'লেও প্ৰজাতান্ত্ৰিক তেওঁ তাৰ ছেক্ৰেটাৰী আছিলে ফৰেন ছেক্ৰেটাৰী গতিকে মিল্টনৰ নিচিনা মানুহ এজনে সেইবোৰ ধ্যান ধাৰণৰ পৰা একেবাৰে আঁতৰত কেৱল ধৰ্মভাৱ ব্যক্ত কৰিবলৈকে এখন উপন্যাস লিখিলেনে সেইটো নিশ্চয় হ'ব নোৱাৰে তেওঁ মই বিভিন্ন কিতাপ পত্ৰ পঢ়ি মই উত্তৰত কিছু কিছু উহ পালোঁ যে নাই তেওঁ এইবিলাক চিন্তা আছিল কিন্তু সাহিত্য সমালোচনা সেই চিন্তাবিলাকো গুৰুত্ব সিমান দিয়া হোৱা নাছিল মই ভাবিলোঁ সেইবোৰ লৈ আহোঁ যে 17th শতিকাত যিটো সংকট হৈছিল
যেটা পরিবর্তন হয়েছিল, মানুষের চিন্তাধারা যে বৈপ্লবিক পরিবর্তন হয়েছিল, সেই পরিবর্তন বিলাকর আধারত যে মিল্টনের চিন্তাধারা গড়ি উঠিছিল তার প্রতিফলন যে তার মহাকাব্যত পড়েছিল সেইটো মানে প্রতিপন্ন করা মোট থিসিসের উদ্দেশ্য আছিল। স্যার, দেশত এটা ভাল নেতার অভাব, এই অভাবটা আপনি অনুভব করেনে বারো? এইটো মই মোর এই ধরনের ধারণা মই কিন্তু বড় হেরি নকর, কারণ আমি সকলে অন্ধকূপত পড়ে থাকি, এজন নেতা এই ঐশ্বরিক শক্তি আমাক তারপর উদ্ধার করব, সেই ভাবটা মানে মই ভাবো যে অতি বিপজ্জনক। আমি প্রত্যেকে অলপ অলপ অন্ধকূপর ওলাই আহিবলে চেষ্টা করব লাগবে। এই যে তুমি কলা নারীর বিষয়ে যে ধ্যান ধারণা, আজি পৃথিবীর চারিওফালে একটা নারী জাগরণ হয়েছে, অথচ আমার দেশ দৈনন্দিন ধর্ষণ এটা একটা মানে ঘটানুগতিক কথা হয়ে পড়ছে, এইটো লৈ পেলাই কারো কোনো হেৰি নাই, একটা মানে মনত উদ্বেগ সংশয় নাই যে কি হয়েছে, এইবিলাক এইটো নারী জাগরণ হয়েছেনে, নারীক মূল্য দিয়া হয়েছেনে বাৰু, কারণ ধর্ষণ কেবল নারীর স্বাধীন ইচ্ছার মানে হেৰিয়ে নহয়, এইটো মানে একেবারে নারীক নারী হিসাবে মানুষ হিসাবে দমন করার চেষ্টা, এটা মানে সেইটো একটা প্রতীক, মানে প্রতীকীভাবে নারীক দমন করা হয়েছে, সেই কারণে বহু সময় ধর্ষণ করাই নয়, ধর্ষণ করে হত্যা করে। গতিকে আমি সেই ধরনের আমি সেই সকলবিল ধ্যান ধারণার আমি মুভমেন্ট হিসেবে আন্দোলন হিসেবে সমাজের অগ্রণী চামটো আগবাড়ি আহিব লাগিব, তার মাজের প্রায় এজন বা একাধিক নেতা ওলাব পারে, ওলা উচিত, ওলাব, ওলালে ভাল, এতিয়া আন্দোলনটো সংগঠিত হব, এটা সুস্থ পথে যাব পাৰিব। কিন্তু মাজতে এজন নেতা আবির্ভাব হয়ে পেলে আমাক মুক্ত করব সেটা অত্যন্ত বিপজ্জনক, কারণ সি হয়তো আমাক মানে কিছু মোহগ্রস্ত করব, দেখাব এনেকুৱা কিছু নেতা হয়তো আমার আগত থিয় করাই দিব যি আসলতে আমার অনিষ্ট করিব পারে। হয় হয়, অতি ভাল লাগিল স্যার, কারণ আমি প্রতিজনে নিজ নিজ সচেতন হলে বেলেগ নেতার প্রয়োজনই নাই নাকি স্যার? নহয় জানো, নহয় নেতা আহিব, আহিব, নেতৃত্ব থাকি, কিন্তু এজন নেতা বিচরাটো এইটো হিটলারির ধরনের কথা হবে স্যার। অতি ভাল লাগিল, আপনার ব্যাখ্যায় যথেষ্ট চিন্তার খোরাক দিব, আজি আপনি আমার স্টুডিওলে আহি যথেষ্ট উপকৃত করিলে, ভাল প্রশ্ন করেছে, তোমাক ধন্যবাদ, ধন্যবাদ স্যার, আজিলে সামরণ।